আকৌ বিতৰ্কত জুবিন গাৰ্গ মাজুলীত শিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত অবাঞ্ছিত পৰিস্থিতি মাজুলীৰ গৰমুৰা সংগীতানুষ্ঠানৰ মঞ্চত সংগীত হিন্দু উপাধি গ্ৰহণৰ পাছতে মাজুলীৰ সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ বুলি কৰা সম্বোধনৰ মুকলিকৈ বিৰোধিতা কৰিলে জুবিন গাৰ্গে ঘেণ্টা প্ৰভু ঈশ্বৰ বুলি কৈ মাজুলীৰ জনতাৰ ৰোষত পৰিল জুবিন গাৰ্গ পৰৱৰ্তী সময়ত আয়োজক সমিতিৰ অনুৰোধত মঞ্চতে ক্ষমা খুজিবলৈ বাধ্য হ'ল জুবিন গাৰ্গে জুবিন গাৰ্গে ক'লে ঘেণ্টা শব্দটো মই কওঁ ভূপেন হাজৰিকায়ো কৈছিল কাৰোবাক যদি আঘাত দিছোঁ আই এম চৰি শিল্পী জুবিন গাৰ্গৰ মন্তব্যক লৈ সমগ্ৰ মাজুলীতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বুদ্ধিজীৱত কয় বুদ্ধ কৈছে যে ইউ আৰ গড আই এম নট বুদ্ধ কয় আমাৰ মানে কিয় কয় যে প্ৰভু ঈশ্বৰ মই প্ৰভু ঈশ্বৰ এইবিলাক বস্তু নাকে ক'ব লাগে প্ৰভু ঈশ্বৰ Yes, you respect, you respect. Right? You respect me, you respect me. Don't say that. You never come with that. The professor says, first of all, you look like, you look invisible to I am, what do I? Abar, Mata Kapako, yep. Krishna. কৃষ্ণ ভগৱান নহয় পাতিৰ ভগৱান আছে নকওঁ নেকি সেইটো ইয়াত নকওঁ ইয়াত কৰিলে দিগদাৰ হ'ব ৱাট ৱাজ কৃষ্ণ আৰু ইয়াত জুবিন গাৰ্গ মঞ্চত প্ৰায় এনেধৰণৰ বিতৰ্কৰ সূত্ৰপাত কৰি আহিছে জুবিন গাৰ্গৰ কিছু মন্তব্যক লৈ অনাকাংক্ষিতভাৱে জুবিন গাৰ্গে কিছুমান কথা কৈ পেলাই আৰু তাক লৈ বিতৰ্কৰ সূচনা হয় আৰু তাৰপিছত এয়া মাজুলীৰ আমি ঘটনা দেখুৱাইছোঁ ঘটনাৰ বিষয়ে কৈছোঁ মাজুলীত শিল্পীগৰাকীয়ে সংগীতানুষ্ঠানৰ মাজত মাজুলীৰ গড়মূৰৰ সংগীতানুষ্ঠানৰ মঞ্চত সংগীত হিন্দু উপাধি গ্ৰহণৰ পাছতে মাজুলীৰ সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ বুলি কৰা সম্বোধনৰ মুকলিকৈ বিৰোধিতা কৰিলে ঘেণ্টা প্ৰভু ঈশ্বৰ বুলি কৈ মাজুলীৰ জনতা ৰোষত পৰিল আৰু তাৰপিছত আয়োজক সমিতিৰ অনুৰোধত মঞ্চতে ক্ষমা খুজিবলৈ বাধ্য হ'ল জুবিন গাৰ্গ জুবিন গাৰ্গে ক'লে ঘেণ্টা শব্দটো মই কওঁ ভূপেন হাজৰিকায়ো কৈছিল কাৰোবাক যদি আঘাত দিছোঁ আই এম চৰি কৈছিলে